as you can see, today I'm here with another haul, and today's haul is going to be about pairs of Mekhela Chador that I have brought from Meesho again. Watch the video, and if you like it, then do not forget to like, share, comment, and please subscribe to my channel. And yeah, pratham jor hoise black color Mekhela Chador. Missing or look to ase, kintu exactly missing kapur na hoy. Machine work kora hoy, definitely Meesho tene koy pae pray bhag kapur. Aro ei black kapur jo asol te bahut dhuniya lage prottek goraki ke, karon black is everyone's favorite, I guess. Okay, kapur jo meli dekhao, karon agor video tut ma kapur ke jo bhalke meli dekhao nasilu kote kono bhai comment o janaisile, so ebar try korisu bhalke dekhabole karone. Ei ekhon chador khon sabobare chador pa পটি দিয়া আছেলে পটিটো মই এনেকে লগাবলে গলো তারপর মাঝতে এনেকে ফুল ফুল আছে আর পাড়িটো ইয়ার বহুত ধুনিয়া আর দেখিছে দহিটো মই এনেকে বটুয়াইছো বিভিন্ন কালারত বগা হেমজিয়া রঙা গোল্ডেন কালার এনেকে সোনালি রং তো আপনাদের লুকটো শেয়ার করিম আর লগতে মেখলাখনও দেখাইলো একেবারে মেখলাখন বিরাট সিম্পল হয় আর সিম্পল কাপড় মই বহুত ভাল পাও আসলে এখন তলতে এনেকে ফুলখিনি আছে উপর একো নাই দেখিছে আপনাদের এইটো দেখাব লৈছো প্রায় এইটো পিচ পিঙ্ক কালার হয় নাকি কালারটো এনেকুৱাই হয় আৰু একবার পিঙ্ক নহয় একবারে পিচ কালারটো নহয় ঠিক বহুত ধুনিয়া এটা খুব কালার হয় ক্যামেরা আহিছে নাই মই ঠিক ধরব পৰা নাই বাট যেটা পিন্ধে সঁচাকে বহুত ধুনিয়া লাগে সবে সুধি আছে মানে কাপড়যোৰ পাটৰ নেকি কিন্তু ইয়াৰ মিক্স পাট হয় মিশো পৰা লৈছিল ইয়াৰ ব্লাউজটো প্ৰথমে দেখালো মই সিম্পলকে চিলালো ব্লাউজটো কাৰণ ৰাখিব ব্লাউজ মই প্ৰায় ফুল হাতৰ দিওঁ ইয়াৰ ফুল হাতৰ নিদিলো ইয়াৰ বেক সাইডৰ আৰু ইয়াৰ ফ্ৰণ্ট এয়া এখন মেখেলাখন সব তলত আছে ফুলখিনি তলত আছে আৰু ইয়াত হোৱাইট হোৱাইটো নহয় চিলভাৰ নিচিনাকে সৰু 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 ফুল দিয়া আছে গতিকে বহুত ধুনীয়া লাগে শ্বাইনিং এটা কৰি থাকে পাৰ্টি বিয়াত এইবিলাকত পিন্ধিব পাৰিব আৰু নহ'লে দিনতো পিন্ধিব পাৰে এইযোৰ কাপোৰ বিয়াত বিৰাট ধুনীয়া লাগে আচলতে আৰু মই লুকটো শ্বেয়াৰ কৰিছোঁ ইনষ্টাগ্ৰামত যদি আপোনালোকে ইনষ্টাগ্ৰামত মোক ফ'ল' কৰা নাই তেনেহ'লে মই মোৰ আইডিটো দি থৈছোঁ আপোনালোকে ইনষ্টাগ্ৰামতো মোক চাব পাৰে প্ৰায় মই তাত ৰিলছ আৰু পোষ্ট দি থাকোঁ আৰু ইয়াৰ চাদৰখন আচলতে চাদৰখন বহুত গৰ্জিয়াছ হয় গোটেই চাদৰখনতে এনেকুৱা এনেকুৱা ধৰণৰ ফুল ফুল আছে গোটেই চাদৰখন চব আৰু ইয়াৰ পটিটো মই এনেকৈ লগোৱালোঁ আৰু দহিটো মই চিলভাৰ আৰু এই কালাৰটোতে বটাই দিলোঁ যাতে মানে ইকুৱেলি ইভেন লাগে আৰু দেখিব ধুনীয়া লাগে এতিয়া মই দেখাব লৈছোঁ থাৰ্ডযোৰ এইযোৰ আচলতে বিৰাট ধুনীয়া কাৰণ বিহু এপ্ৰপ্ৰিয়েট আচলতে এই কাপোৰযোৰ একদম পূৰা শ্বুট কৰিব বিহুত কাৰণ কালাৰটো য়েল্ল' গ'ল্ডেন মিক্স হয় আচলতে মই মিশ'ত গ'ল্ডেন কালাৰৰ নিচিনা দেখিছিলোঁ সেইকাৰণে অৰ্ডাৰ দিছিলোঁ মানে মুগাৰ নিচিনা দেখাবৰ কাৰণে কিন্তু একচুৱেলি মুগাৰ নিচিনা নাহি পেলাই য়েল্ল'তহে আহিলে ষ্টিল মানে ধুনীয়া লাগিছে সেইকাৰণে ৰাখি দিলোঁ আপোনালোকে যদি ভাল নাপায় তেনেহ'লে ৰিটাৰ্ণ কৰি দিব কিন্তু মই কৈছোঁ যে কাপোৰযোৰ আচলতে বহুত ধুনীয়া হয় মই ফুল হাতৰ ব্লাউজ চিলাব দিলোঁ ইয়াত চিম্পলকেই থৈছোঁ ব্লাউজবোৰ কাৰণ চবতে পিন্ধিবলৈ পৰাকৈ আচলতে ব্লাউজবোৰ চিম্পলকৈ চিলালে ভাল আৰু মই ইমানো মানে বেছি ডিজাইন ব্লাউজ নিপিন্ধোৱে ইয়াৰ চাদৰখন দেখাব লৈছোঁ কলা ফুল আছে গোটেই চাদৰখনত সৰু সৰু ফুল থকা কাপোৰো ভাল লাগে আৰু ইয়াৰ পাৰিটো এনেকুৱা আৰু গোটেই দহিটো মই ব্লেকত দিলোঁ আৰু দহিটো চাওক অকণমান দীঘল দিছোঁ কাৰণ চাদৰখন অকণমান চুটি হয়
মানে ওখ মানুহৰ কাৰণে অলপ সুটি হয় চাদৰখন এখানে দহিটো যেতিয়া দীঘলকে দিয়ালো তেনেহলে জোখৰ হয় মানে এই কাৰণে আপোনালোকে নিজৰ পছন্দৰ মতে দহিবোৰ দিয়াব পাৰে আৰু ইয়া এটা মই মেখেলাখন দেখাও মেখেলাখন এনেকুৱা